Hello friends, let's go to Naharkudia Merbil Porjotok Prokolpo. Aji goi asu, so video tu sai bhal lagibo, eke loge goi thakok mur logot. I am a Merbil. Bunuh kalau kami melihat dunia, istora dekhi bikeon rokah bolu gya hoygol. Aku puna log dekha bolu. Sesta koi suira swok, disfale swai huria se. Di dunia beriye logot Rahul Dutta bike. Kute gos gusuniye huria se pura. I have a little bit of a resort. And then ghost in the Merbil Pragot in the ghost Buddha city. He goes to pass out ghost of what Beleg ghost. Now. I'm just hiding on the
গার্ডেন মিলা হাত ভাঙি নিয়া গার্ডেন অলপ ফেসা হল নেকি তা পিকনিক কেন আছে আকৌ এবাৰ আহিবা আৰু জেগাৰ দেৱৰ ফটোখনটো এনেকে ফাটি দিছে এইবিলাক কৰিব নালাগে অৱশ্যে ফাটি মেলি আছে এইবিলাক অলপমান মানুহবিলাকে চাব লাগে এইবিলাক নোচোৱাকৈ যি টি কৰি থৈ দিছে কি ধুনীয়া গাৰ্ডেন দুইফালে ৰাস্তাৰ চাৰিফালে এইফালে বহুত ঘৰ চৰ বনাই আছে পুৰা ৰিজৰ্টৰ ঘৰ মিস্ত্ৰী কামত লাগি আছে লেট্ৰিন চেট্ৰিন বনাই আছে নতুনকৈ মানে এইফালৰ পৰা ওলাব পাৰি চাগে পুৰা ৰিজৰ্টৰ ভিতৰত ধুনীয়াখিনি দেখাইছোঁ চাওক কেনেকুৱা লাগিছে পুৰা কাম চলি আছে আৰু আৰু পাঁচ মাহ অমাৰ পিছত যদি আহে ধুনীয়া ভাল লাগিব আপোনালোকৰ চাই মেলি এতিয়া আহি একো লাভ নাই এইবিলাক ভঙা চিঙা কাম কৰাবিলাক দেখিব পাঁচ মাহে যদি আহে ভাল এইফালে পুৰা বাঁহৰ কামি এতিয়া আমি এখন প্ৰাগ দেখিছোঁ ৱালখনো কমপ্লিটেই হোৱা নাই আপোনালোকে মেক্সিমাম ছমাহ পিছত আহিব আৰু ইয়াত সেইবিলাক পুৰা বই নাই এয়া একোৱেই হোৱা নাই এনেকৈ ঘূৰিব আকৌ সেইফালে সেই যোনদিনাখন এটা এইটো এই দেখিছে নাই জোলনাখন চাওক মাটিৰ পৰা এক চেণ্টিমিটাৰ ওপৰত কেনেকৈ জুলিব সেইখন বোলে আচৰিত ধৰণৰ বস্তু দেই চাওক কি ধুনীয়া পৰিৱেশ পৰিৱেশটো ঠিকে আছে কিন্তু বস্তুবিলাক কমপ্লিট হোৱা নাই দেখালোঁ এইফালে চবতে কামেই লগাই আছে একোৱেই নাই ছমাহমান পিছত আহিলে কিবা এটা দেখিব পাব আৰু নহ'লে এতিয়া একো নাই আহি লাভ নাই এই আগৰ এটা ঘৰত সোমাম তাৰপিছত আৰু আমি ঘৰলৈ যামগৈ আৰু ঘৰলৈ মানে লগৰটো ঘৰলৈ যাম এতিয়া ইয়াতে ইয়াতে সোমাই চাওঁ আৰু উঠি চাওঁ এতিয়া আমি এটা ভাল দূৰৰ পৰা দেখিছিলোঁ আকৌ কিনি কিনি ওচৰৰ পৰা চাইছিলোঁ একোৱেই কমপ্লিটেই মানে মানে ইয়াত একেবাৰে চব যিকোনো বস্তু এটাই কমপ্লিটেই হোৱা নাই একেবাৰে ইমান মানে পইচা লোকচানে টিকেটো বহুত লৈ ল'লে লকডাউনত বুলি নাও এখন বনাইছে কিন্তু নাওখনত কমপ্লিট নাই কি চব আধা কৰিয়ে কৰি থৈছে এখন ডাঙৰ নাও দেখিছে নে ডাঙৰ নাও মাটিত চলা জাহাজ কেতিয়াবা দেখিছে জানো চাই লওক ভাল ধৰণে এইখন ডাঙৰ জাহাজ এয়া হাঁহৰ ডিঙিটোৰ নিচিনা লাগিছেনে ছমাহ পিছত আহিব ছমাহ পিছত তেতিয়া ভাল লাগিব আজি যদি আহে মোৰ নিচিনা অৱস্থা হ'ব এনেই বহুত ফাল্টুৱে লাগি গৈছে আহি পিনি কিয় আহিলোঁ লাগি গৈছে প্ৰাগলৈ আহি নাহৰকলীয়া মেবি প্ৰাগলৈ আহি বৰ বৰ লাগি গ'ল মানে একো ভাল ধৰণে কাম চাম হয় নাই যিটি হৈ আছে নতুনকৈ ষ্টাৰ্ট দিছেহে আৰু আপোনালোকে যদি মোৰতো এনেও বেয়া লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে লাইক কমেণ্ট কৰি দিব আৰু যদি মোৰ নতুন চেনেললৈ নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু টাটা বাই বাই আজিলৈ ইয়াতে সমাপ্ত